এইটো পৰ্টেমা গাঁৱৰ অৰুণ ছাৰৰ ফিচাৰী মাছ পালন কৰা আৰু মাছ বেজী দি পোৱালি জন্ম কৰা প্ৰথম সেইটো পানী যোগান ধৰি নেক্সট কুঁৱালৈ পঠিয়াই দিয়া হয়। ইয়াৰ পৰা প্ৰথম ষ্টাৰ্ট কৰা হয় এইটো ডেম' আৰু নেক্সট ডেম' ইফালে আছে। ইয়াৰ পৰা পানী যেতিয়া ফুলোৱা হ'ব, ফুলোৱাৰ পিছত নেক্সট ডেম'লৈ লাহে লাহে ধীৰে ধীৰে ইয়াত বেজী দি মাছখিনিক এৰি দিয়া হ'ব। আৰু যেতিয়া ইয়াত ৰাউণ্ড ৰাউণ্ড ঘূৰি ঘূৰি ইয়াত বেজী দিয়া ষ্টাৰ্ট হ'ব, এইটো 13 বিঘাৰ এটা বহেত ডাঙৰ ফিচাৰী হয়। ইয়াত বিভিন্ন জাতিৰ মাছৰ প্ৰকাৰ আকৃতি পোৱা যায়। ইয়াত এতিয়া মিৰিকা, বাও, ৰৌ, গাছকাপ আদি সকলো মাছ ইয়াত বেজী দি পোৱালি জন্ম কৰা হৈছে। আৰু আপোনালোকক অলপ পিছত পোৱালি জন্ম কৰা আৰু বেজী দিয়া তাৰ পদ্ধতি আপোনালোকক দেখুৱাই আছোঁ। সেইটো সমগ্ৰ ফিচাৰী আপোনালোকক দৃশ্য দেখুৱাই দিয়ে।